জনাইছোঁ পুনৰবাৰ। অসম চৰকাৰক আগন্তুক যি নিযুক্তি প্ৰক্ৰিয়া চলি আছে, ৰিক্ৰুইটমেণ্ট প্ৰচেছ, সেই ৰিক্ৰুইটমেণ্ট প্ৰচেছত আপোনালোকে কোনখন জিলা ছিলেক্ট কৰিলে আপোনালোকে এটা চাকৰি লাভ কৰিব, বা লগতে ইয়াৰ কাটসমূহ কেনেকুৱা যাব, আৰু লগতে বহুতো কথা আৰু NIOSৰ প্ৰাৰ্থীসকলৰ ভৱিষ্যতত কি হ'ব, এইবিলাক আমি আলোচনা কৰিম আজিৰ এই ভিডিঅ'টোত। প্ৰথমতে আমি আলোচনা কৰিম যে এটা চাকৰি লাভ কৰিবলৈ হ'লে আমি জিলাখন কেনেকৈ নিৰ্বাচন কৰিব লাগিব, সেইটো খুব মেইন কথা, যিহেতুকে পোষ্ট এবাৰ যথেষ্ট কম। আগৰ তুলনাৰ হিচাপত পোষ্ট 3,800, তাৰে ভিতৰত আপোনালোকে গমে পাইছে আনৰিজাৰ্ভৰ আছে 1,000, আনৰিজাৰ্ভৰ আছে আপোনালোকৰ এনেকুৱাকৈ আছে গোটেইখিনি ডিষ্ট্ৰিক্টত। আমাৰ যিখিনি আছামিজ মিডিয়াম স্কুল আছে ULPSৰ, তাত 1,372টা, লগতে OBC MOBC আছিল 484টা, SC বাবে আছে 248টা, STPৰ বাবে আছে 277টা, আৰু ST-ILSৰ বাবে আছে 266টা, আৰু PWDৰ বাবে আছে 245টা, আৰু T-Tribeৰ বাবে আছে 264টা। টোটেল আছে 3,156টা যিখিনি পোষ্ট আছিল আছামিজ মিডিয়াম স্কুলৰ বাবে। এতিয়া চাওক বন্ধুসকল, আমি গোটেইখিনি আগে চাই লওঁ। প্ৰথমতে বেংগলী মিডিয়াম আছিষ্টেণ্ট টিচাৰ LPSৰ বাবে টোটেল 242 আছে, যিখিনি আমাৰ আছে আৰু বৰপেটা, কাছাৰ, ডিব্ৰুগড়, গোলাঘাট, হাইলাকান্দি, কৰিমগঞ্জ, নগাঁও, শোণিতপুৰ আৰু তিনিচুকীয়া, এইখিনি বেংগলী মিডিয়ামত ভিতৰত আছে। আৰু OBC MOBCৰ আছে 78, SC-ৰ বাবে 47, STP 60, ST-ILS 32, PWD 54, T-Tribes 35, টোটেল 548টা। আৰু যিখিনি বড়ো মিডিয়াম এছিষ্টেণ্ট টিচাৰ LPSৰ বাবে আছে, আনৰিজাৰ্ভৰ এটাও নাই, OBC এটাও নাই, SC-ৰ নাই, HTP-ৰ আছে, ধেমাজিৰ বাবে 6টা, গোৱালপাৰা 3টা, লখিমপুৰ 10টা, মৰিগাঁও 6টা, শোণিতপুৰ 21টা। তাৰপিছত গাৰো মিডিয়াম এছিষ্টেণ্ট টিচাৰৰ বাবে জেনেৰেল নাই, OBC নাই, SC নাই, STP আছে 7টা, আৰু টোটেল 7টাই আছে। আৰু হিন্দী মিডিয়াম এছিষ্টেণ্ট টিচাৰ LPSৰ বাবে, হিন্দী মিডিয়াম এছিষ্টেণ্ট টিচাৰ LP স্কুলৰ বাবে ডিব্ৰুগড়ৰ বাবে 4টা, আনৰিজাৰ্ভ OBC 2টা, SC 2টা, STP 2টা, PWD 1টা, আৰু T-Tribe 1টা, টোটেল 12টা। নগাঁৱৰ বাবে আছে 3টা, আনৰিজাৰ্ভ OBC 2টা, SC 2টা, আৰু STP 1টা, PWD 1টা, টোটেল 10টা। শোণিতপুৰ আনৰিজাৰ্ভ 1, OBC 1, SC 1, STP নাই, PWDও নাই, T-Tribeৰ বাবে আছে 1টা। গতিকে এনেকৈ আছে হামাৰ মিডিয়াম এছিষ্টেণ্ট টিচাৰ, কাছাৰৰ বাবে HTP, হিলৰ বাবে 2টা আছে, আৰু মণিপুৰী মিডিয়াম এছিষ্টেণ্ট টিচাৰ LPSৰ বাবে আছে কাছাৰ 7, হাইলাকান্দি 2 OBCৰ বাবে। এছিষ্টেণ্ট টিচাৰ LPSৰ UPSৰ বাবে আছে এনেকুৱাকৈ, আপোনালোকে চাই ল'ব। কিন্তু কথাটো হ'ল আমাৰ যিখিনি কাট অফ আছে, সেই কাট অফখিনি কেনেকুৱা হ'ব। প্ৰথমতে আমাৰ LPSৰ আমি চাব লাগিব, যাৰ বিশেষকৈ নাম্বাৰ কম তেখেতসকলে এটা বস্তু চাব লাগিব, যিসকল OBC প্ৰাৰ্থী হওক, OBC প্ৰাৰ্থীসকলে আমাৰ যিখিনি জেনেৰেল বেছি থকা যিখন ডিষ্ট্ৰিক্ট থাকিব, সেই ডিষ্ট্ৰিক্টখন প্ৰথমতে চাব লাগিব, য'ত জেনেৰেল পোষ্ট বেছি আছে আৰু OBC পোষ্টো অলপমান বেছি আছে, তাত যদিহে এপ্লাই কৰা যায়। যিসকল বিশেষকৈ OBC কেণ্ডিডেট, তেখেতসকলে তাতে এপ্লাই কৰিলে কাট অফটো অলপমান তাত কমাৰ এটা চান্স থাকে। বিশেষকৈ যেতিয়া আপুনি চাব, ধৰক এখন ডিষ্ট্ৰিক্টত জেনেৰেল পোষ্ট কম আছে কিন্তু OBC অলপ বেছি আছে, তেতিয়া মানে গোটেইখিনি কেণ্ডিডেট এপ্লাই কৰিব, তেতিয়া আপোনালোকৰ কাট অফটো অলপ বেছি যাব পাৰে। কিন্তু যেতিয়া আপোনালোকৰ জেনেৰেল পোষ্ট থকাত বেছি এপ্লাই কৰিব OBC কেণ্ডিডেটসকলে, তেতিয়াহ'লে আপোনালোকে OBCত যিখিনি প্ৰাৰ্থী আছে, সেই প্ৰাৰ্থীসকল যাৰ সিহঁতে আনৰিজাৰ্ভ কেটেগৰীত সোমাই যাব, আৰু আনৰিজাৰ্ভ কেটেগৰীত সোমাই গ'লে আল্টিমেটলি OBCৰ যিখিনি পোষ্ট আছে, সেই পোষ্টখিনিৰ কমি যাব, আৰু তেতিয়া কাট অফটো অলপমান কম হোৱাৰ যথেষ্ট সম্ভাৱনা আছে। গতিকে এইখিনি আপোনালোকে চাই ল'ব, জিলা বাছনি কৰোঁতে আপোনালোকে চাব, যিহেতু পোষ্ট বহুত যথেষ্ট কম এইবাৰ, সেইকাৰণে চাকৰিটো এটা পোৱাৰ কাৰণে যথেষ্ট ভাবিব লাগিব। গতিকে এইখিনি আপোনালোকে যদি অলপ ভাবে, তেতিয়াহ'লে আপোনালোকে এটা চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব বুলি মই ভাবোঁ।
তো চাব বস্তুখিনি কেনেকৈ আৰু বেংগলী মিডিয়াম এছিষ্টেণ্ট টিচাৰ আৰু বিশেষকৈ এইবাৰ আনৰিজাৰ্ভ কেটেগৰীৰ পোষ্ট বহুত আছে আৰু অ' বি চিৰো অলপ আছে আৰু এছ চিৰ আছে এছ টি পিৰো আছে কিন্তু যথেষ্ট সংখ্যক আনৰিজাৰ্ভৰ আছে গতিকে এইখিনি বস্তু যদি আপোনালোকে ভালদৰে চাই তেতিয়াহ'লে আপোনালোকে জিলা নিৰ্বাচন কৰোঁতে কিন্তু খুব সাৱধানে চাব লাগিব তেতিয়া আপোনালোকে এটা চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব গতিকে আৰু এইবাৰ প্ৰাৰ্থী বেছি নহ'ব লাগে যদি আমাৰ এন আৰ এছৰ প্ৰাৰ্থীসকলক যিহেতুকে অসম চৰকাৰে নটিচ এখন দিছেই বাৰু গতিকে সেইকাৰণে অলপ কাটঅফটো অলপ সাধাৰণ কম যাব কিন্তু সিমান কমো নাযায় কাৰণ ৰেগুলাৰ প্ৰাৰ্থীও যথেষ্ট আছে আৰু যথেষ্ট সংখ্যৰে নাম্বাৰো আছে এইবাৰ প্ৰায় ক'ব গ'লে 60+ আছে অ' বি চিবিলাকৰ আনৰিজাৰ্ভবিলাকৰ হয়তো কাটঅফ এটা মিনিমাম এভাৰেজ আমি প্ৰতিখন ডিষ্ট্ৰিক্টতে কাটঅফটো সম্পূৰ্ণ বেলেগ বেলেগ ডিফাৰেঞ্চত থাকিব কাৰণ পোষ্ট অনুযায়ীয়ে ইয়াৰ কাটঅফবিলাক বিবেচনা কৰা হ'ব আৰু এতিয়া কিন্তু ধৰিব পৰা নাযাব কাটঅফ কিমান হয় কিন্তু আপোনালোকে গমেই পাইছে আৰু এইবাৰ মাৰ্কেট ছিষ্টেমটো অলপমান বেলেগ ধৰণৰ গতিকে হয়তো কাটঅফটো অলপ ডিফাৰেঞ্চত যাব কিন্তু তথাপিও মোৰ দেন 55 থাকিব লাগে যিসকল আমাৰ অ' বি চিসকল আছিল আৰু আনৰিজাৰ্ভটো মিনিমাম 60 তাৰপিছত এছ টিসকলৰ বাবেও এছ টি পিসকলৰ বাবেও 52 থাকিব এছ টি হিলচে মানে 54 থাকিব আৰু পি ডব্লিউ টিৰ 50 হ'লে হ'ব কিন্তু তথাপিও এইটো আনুমানিক এটা কাটক আৰু হয়তো ইয়াতকৈ অলপমান বেছিও যাব পাৰে বা কমো যাব পাৰে যিহেতুকে এইবাৰ পোষ্ট আমাৰ যথেষ্ট কমেই এইবাৰ দেখা গৈছে আপোনালোকে গমেই পাইছে 3,800 পোষ্ট আছে গোটেইখিনি মিক্স কৰি তাতে ৰিজাৰ্ভ ভিশ্যন ৱাইজ আছে কেটেগৰী ৱাইজ আছে সেইকাৰণে জিলা বাছনি কৰোঁতে অলপমান সাৱধানে কৰিব লাগিব কাৰণ যিহেতুকে যথেষ্ট কম পোষ্ট আছে তাতো চাকৰি এটাৰ খুবেই দৰকাৰ সেইকাৰণে অলপ নিজে ভাবি চিতি চাব কোনখন জিলাত কিমান পোষ্ট আছে আৰু কোনখন জিলাত এপ্লাই কৰিলে ভাল হ'ব আৰু সদায় আনৰিজাৰ্ভ বস্তুখিনি চাব য'ত আপোনালোকে আনৰিজাৰ্ভ অ' বি চিসকল অ' বি চিৰ নাম্বাৰ আছে তেখেতসকলে আনৰিজাৰ্ভত কৰিলে আল্টিমেটলি তেখেতসকলে সোমাই গ'লে অ' বি চিৰ কেণ্ডিডেটসকলে চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব গতিকে এইখিনিয়ে আছিল যদি ভুলটোত কিবা ভুল হয় ক্ষমা কৰি দিব এইটো এটা আনুমানিক হিচাপত বনোৱা হৈছে বা সিদ্ধান্ত লোৱা হৈছে গতিকে যদি ভিডিঅ'টো ভাল লাগিছে অনুগ্ৰহ শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিখিনি নৈশ্য প্ৰাৰ্থী আছে তেখেতসকলক যদি এটা সুযোগ দিয়ে তেতিয়াহ'লে ভাল হ'ব কাৰণ তেখেতসকলেও যথেষ্ট কষ্ট কৰিছে এই কোৰ্চটোৰ নামত গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টোত অনুগ্ৰহ কৰি শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ